শোণিতপুৰৰ কংগ্ৰেছ পাৰ্টী প্ৰেমলাল গঞ্জুৱে দেখিবলৈ পোৱা গৈছে যে তেওঁ যিসমূহ মিচিং অধ্যুষিত অঞ্চল আছে বিশ্বনাথ জিলাৰ সেইসমূহ স্থানত গৈ পেলাই তেওঁ উপস্থিত হৈছেগৈ আৰু তাত দেখিবলৈ পোৱা গৈছে যে তেওঁ ঢোল বজাই নাচি বাগি আচলতে মিচিং ৰাইজৰ লগত তেওঁ আচল একাত্ম হৈ পৰিছে আৰু নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত প্ৰেমলাল গঞ্জুৱে আছে, মই আপোনাৰ কাষলৈ আহিছোঁ। আপোনাক দেখিবলৈ পোৱা গৈছে যে আপুনি ঢোল বজাইছে, আপুনি নৃত্য কৰিছে, যিসমূহ মিচিং অধ্যুষিত অঞ্চল আছে বিশ্বনাথ জিলাৰ সেইসমূহলৈ আপুনি গৈছে, আপোনাক দেখিবলৈ পোৱা গৈছে, কি জনাব? নিউজ 18 কৰ্মকৰ্তাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, মই বিভিন্ন জেগাত গৈছোঁ। আজি যেনেকৈ বাগিচা আহিছোঁ, বাগিচাত সোমাইছোঁ, মানুহ মানত মৰম মুঠ দিছোঁ, আশীৰ্বাদ বিচাৰিছোঁ, চিনাকি হৈছোঁ, তাতো গৈছোঁ, মিচিং খুঁজি গৈছোঁ, আদৰিছে তেওঁলোকে, ঢোল বজাব গৈছে, ঢোল বজাই দিছোঁ, নাচিব গৈছে, মই আকৌ নাচি দিছোঁ। বাছ সেয়াই আৰু, কলা কৃষ্টি বিকাশ আমি বাস কৰিব লাগে আৰু আমাৰ সম্প্ৰীতি বচাই ৰাখিব লাগিব, জাতি জনীৰ সকলো সম্প্ৰীতি বচাই ৰাখিলে এখন অসম এখন বৰ অসম। মিচিং যিসমূহ আচলতে নৃত্য বা মিচিঙৰ যি ঢোলৰ চেও সেইসমূহ আপুনি আচলতে কেতিয়া শিকিলে বা কেনেধৰণে আপুনি এইটো মনত ভাবিলে? মই মানে এনেই বস্তুটো ধৰক অকণমান এটা আগে পিছতে বজাইছোঁ ন, তো লগে লগে মানে এটা হেৰি আহিল মনৰ জোৰে, বজাবলৈ ক'লে মই বজাই দিলোঁ, নাচিবলৈ ক'লে মই নাচি দিলোঁ, ভাল লাগিল। এইটোৱে সমন্বয় ব্যতিক্ৰমীৰ ওপৰত আপুনি ৰাইজৰ লগত মিলি আচলতে চেষ্টা চলাইছে, চেষ্টা কৰিছোঁ যে মই ৰাইজক কেনেকৈ মিলিব পাৰোঁ, ৰাইজৰ মই কেনেকৈ যাব পাৰোঁ, এই সমন্বয়টো গঢ়িব বিচাৰিছোঁ। এনেকুৱা আৰু মিচিং ৰাইজৰ কেনেকুৱা সঁহাৰি পাইছে? ভাল সঁহাৰি পাইছে। হয়, নিশ্চিতভাৱে আছিলে প্ৰেমলাল গঞ্জু। আৰু প্ৰেমলাল গঞ্জুক দেখিবলৈ পোৱা গৈছে যে বিভিন্ন ঠাইত তেওঁ বিভিন্ন ধৰণে নিৰ্বাচনী আচলতে প্ৰচাৰ চলাইছে আৰু যিসমূহ মিচিং অধ্যুষিত অঞ্চল আছিলে সেই মিচিং অধ্যুষিত অঞ্চলসমূহত দেখিবলৈ পোৱা গৈছে যে তেওঁ মিচিং ৰাইজৰ যি ঢোলৰ চেও সেই চেও তেওঁ নৃত্য কৰিছে, তাৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে যে তেওঁ ঢোল বজাই আচলতে ভোটাৰ ৰাইজক আকৰ্ষিত কৰিবলৈ চেষ্টা চলাইছে।